Guwahati Mohanagorit, honey trapping or cotton. Arokir Hatot Porse, Bohu Apotizon of Toyto, our logote, Arokiato Corse, Tini, Obizukta Mohila, Arudugaki Puru. এতিনি অভিযুক্ত মহিলা আৰু দুগৰাকী পুৰুষক ইতিমাতে দিছপুৰ আৰক্ষী আটক কৰিছে পুনৰ হানি ট্ৰাপিংৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত আৰু এও লোকৰ যেটো গ্যাং সেই গ্যাংটোৱে পাৰ্টি বা অন্য ধৰণে যুৱক বা অন্য লোকক জালত পেলাই তেওঁলোকে ব্লেকমেইলিং কৰে এগৰাকী যুৱকৰ পৰা ইতিয়ালৈকে 370,000 টকা হৰকাইছে বুলি আৰক্ষীৰ হাতত তথ্য আছে আমি এবাৰ পৰিচয় কিটা কৈ দিছো যুৱতী কেগৰাকী নাম হৈছে ৰুকিয়া বেগম ৰোজ আৰু ৰুকসা আৰু দুগৰাকী যুৱক যি দুজন যুৱকক ইতিমাতে গ্ৰেপ্তাৰ কৰা হৈছে সেই দুজন হৈছে কল্পজ্যোতি বৰা আৰু লক্ষ্যজিত বৰা ইতিমাতে আৰক্ষী জালত পৰিছে আটাই কেগৰাকী আটক কৰি খুদাবছৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে পাঁচু গৰাকী আৰু আৰক্ষীয়ে জনোৱা মতে যে এটো গ্যাংৰ হৈতে হয়তো আৰু বহুলোক জড়িত থাকিব পাৰে কাৰণ ইতিয়ালৈকে যেটো এজন যুৱকৰ পৰা 370,000 টকা হৰকোৱাৰ তথ্য পোৱা গৈছে হয়তো আৰু বহুলোকক এনে ধৰণে ব্লেকমেইলিং কৰি আহিছে যিবোৰ লোকে হয়তো আৰক্ষী চকীত ইতিয়ালৈকে খবৰ দিব পৰা নাই বা বাহিৰত মানুহক ক'ব পৰা নাই গতিকে এই চক্ৰটোৱে এনে ধৰণে কাম কৰি আছে তেওঁলোকে নিশা হলে কোনো পাৰ্টি বা পাৰ্টি কৰিবলৈ মাতে তাৰপিছত আপত্তিজনক তেওঁলোকে কিছু ফটো সংগ্ৰহ কৰে তাৰপিছত তেওঁলোকে ব্লেকমেইলিং আৰম্ভ কৰে অৰ্থাৎ হানি ট্ৰেপিং এতিয়াও কিন্তু গুৱাহাটী মহানগৰীত সক্ৰিয় হৈ আছে গুৱাহাটী মহানগৰীত হানি ট্ৰেপিংৰ ঘটনা আৰক্ষীৰ হাতত পৰিছে বহু আপত্তিজনক তথ্য আৰু লগতে আৰক্ষী আটক কৰিছে তিনি অভিযুক্ত মহিলা আৰু দুগৰাকী পুৰুষক এই তিনি অভিযুক্ত মহিলা আৰু দুগৰাকী পুৰুষক ইতিমাতে দিছপুৰ আৰক্ষী আটক কৰিছে পুনৰ হানি ট্ৰাপিংৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত আৰু এও লোকৰ যেটো গ্যাং সেই গ্যাংটোৱে পাৰ্টি বা অন্য ধৰণে যুৱক বা অন্য লোকক জালত পেলাই তেওঁলোকে ব্লেকমেইলিং কৰে এগৰাকী যুৱকৰ পৰা ইতিয়ালৈকে 370,000 টকা হৰকাইছে বুলি আৰক্ষীৰ হাতত তথ্য আছে আমি এবাৰ পৰিচয় কিটা কৈ দিছো যুৱতী কেগৰাকী নাম হৈছে ৰুকিয়া বেগম ৰোজ আৰু ৰুকসা আৰু দুগৰাকী যুৱক যি দুজন যুৱকক ইতিমাতে গ্ৰেপ্তাৰ কৰা হৈছে সেই দুজন হৈছে কল্পজ্যোতি বৰা আৰু লক্ষ্যজিত বৰা ইতিমাতে আৰক্ষী জালত পৰিছে আটাই কেইগৰাকী আটক কৰি খুদাবছৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে পাঁচু গৰাকীক আৰু আৰক্ষীয়ে জনোৱা মতে যে এইটো গেঙৰ সৈতে হয়তো আৰু বহুলোক জড়িত থাকিব পাৰে কাৰণ ইতিয়ালৈকে যেটো এজন যুৱকৰ পৰা 370,000 টকা হৰকোৱাৰ তথ্য পোৱা গৈছে হয়তো আৰু বহুলোকক এনেধৰণে ব্লেকমেইলিং কৰি আহিছে যিবোৰ লোকে হয়তো আৰক্ষী চকীত এতিয়ালৈকে খবৰ দিব পৰা নাই বা বাহিৰত মানুহক ক'ব পৰা নাই গতিকে এই চক্ৰটোৱে এনেধৰণে কাম কৰি আছে তেওঁলোকে নিশা হলে কোনো পাৰ্টি বা পাৰ্টি কৰিবলৈ মাতে তাৰপিছত আপত্তিজনক তেওঁলোকে কিছু ফটো সংগ্ৰহ কৰে তাৰপিছতে তেওঁলোকে ব্লেকমেইলিং আৰম্ভ কৰে অৰ্থাৎ হানি ট্ৰেপিং এতিয়াও কিন্তু গুৱাহাটী মহানগৰীত সক্ৰিয় হৈ আছে